Okay, hello students. আজি class আজি 18th June 2025. আজি class 10 ইংলিছৰ পেপাৰ যেটো ফাৰ্স্ট ইউনিট টেষ্ট আজিৰ পৰা ফাৰ্স্ট ইউনিট টেষ্ট আৰম্ভ হৈছে। আজি ইংলিছ আছিলে ইংলিছৰ এই পেপাৰখিনিৰ আনসাৰখিনি আমি সলভ কৰি চাওঁ এতিয়া কেনে ধৰণৰ আহিছিলে আৰু কাৰেক্ট আনসাৰটো কোনটো হয় এইটো চাই লওঁ। আৰু তোমালোকক আগতীয়াকৈ মই কওঁ তোমালোকৰ এতিয়া পৰীক্ষাটো চলি আছে, গতিকে আনসাৰকেইটা জনাৰ পাছত যদি বাই চান্স ৰঙো হৈ যায় তোমালোকে একো হতাশ হ'বলগীয়া কথা নহয়, ডিছকাৰেজ নহ'বা। তোমালোকে মেইনলি এই বস্তুটো বুজি পাব লাগিব। আৰু মেইনটো হৈছে কি তোমালোকে মেট্ৰিকৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছা আৰু লাইফৰ কাৰণে জনাটোও ভাল, আৰু লগতে মেট্ৰিকটো মানে মেইন, গতিকে মেট্ৰিকত এনেধৰণৰ কুৱেশ্যন সুধি থাকে। গতিকে মানে ৰাইট আনসাৰটো কেনেকুৱা হয় কোনটো হয় সেইটো তোমালোকে এতিয়া ভালকৈ বুজি লোৱা। অ'কে, লেটছ ষ্টাৰ্ট দ্য ক্লাছ। নাম্বাৰ 1 কুৱেশ্যনটো কি, ইন এ লেটাৰ টু গড হোৱাট ক্ৰপ ডিড লেংক গ্ৰ' ইন হিজ ফিল্ড। তাত কিতাপত ধুনীয়াকৈ লিখা আছিলে যে কেনেধৰণৰ মানে খেতি কৰিছিলে, ধান খেতি কৰিছিলে নাই, চুগাৰ কেন নাই, হুইট তেনেকুৱাটো নাছিলে। তাৰ ৰাইট আনসাৰটো কি হয় তোমালোকে চবেই জানে চাগে, কৰ্ণটো হৈছে ৰাইট আনসাৰ, কৰ্ণ খেতি কৰিছিলে। ছেকেণ্ডটো চাই ল'ম, ৱাই ডিড লেংক বিকাম এংগ্ৰি আফটাৰ ৰিচিভিং দ্য মানি। লেংক কিয় মানে পইচাটো ৰিচিভ কৰাৰ পাছত খং কিয় উঠিলে, নাম্বাৰ অপশ্যনকেইটা চাই ল'ম। মানি ৱাজ নট এনাফ, পইচাটো দুযোৰা নাছিলে। দ্য মানি ৱাজ ষ্টলেন, পইচাটো চুৰ কৰিলে। দ্য লেটাৰ ৱাজ অপেন, চিঠিখন খোলা আছিলে। দ্য পষ্ট মাষ্টাৰ মক থিম, দ্য পষ্ট মাষ্টাৰে মানে ইটিকিং কৰিলে বা কিবা এটা কৰিলে। গতিকে ইয়াত ৰাইট আনসাৰটো হৈছে কিয় খং উঠিলে পইচাটো ৰিচিভ কৰাৰ পাছত, কাৰণ পইচাটো যোৰা নাছিলে। চ' ৰাইট আনসাৰ ইজ নাম্বাৰ এ, 2A হয়। গতিকে সেইটো মনত ৰাখিবা। নেক্সট, হু ডিড লেংক ব্লেম ৱেন হি ৰিচিভ লেছ মানি দেন হি আস্ক ফৰ। লেংকই কাক ব্লেম কৰিছিলে, পইচাটো কম হৈছিলে কাক ব্লেম কৰিছিলে, ভগৱানক ব্লেম কৰিছিলে, পষ্ট মাষ্টাৰ, দ্য পষ্ট অফিচ এমপ্লয়িজ, হিজ নেইবাৰ্ছ। তো ৰাইট আনসাৰটো কি হয় তোমালোকেতো কাহিনীটো গম পায়। লেংকক পইচাটো দিছিলে 70 পেছছ দিছিলে পষ্ট অফিচ এমপ্লয়িজসকলে, আৰু তেওঁলোককে মানে ব্লেম কৰিছিলে। গতিকে ইয়াৰ ৰাইট আনসাৰটো হৈছে দ্য পষ্ট অফিচ এমপ্লয়িজ, সেইটো মনত ৰাখিবা। আৰু একৰ্ডিং টু লেংক হু টট, কুৱেশ্যন নম্বৰ 4টো চাই লোৱা। একৰ্ডিং টু লেংক হু টট হিম দ্য মিনিং অফ কাৰেজ, মিনিং অফ কাৰেজটো কোনে শিকাইছিলে, নেলছন মেণ্ডেলাক কোনে শিকাইছিলে। হিজ স্কুল টিচাৰ্ছ, স্কুলৰ শিক্ষকসকলে, হিজ পেৰেণ্টছ, মা দেউতাসকলে, বা হিজ ফেল' প্ৰিজনাৰ্ছ, বা যিসকলে তেওঁৰ লগত জেলত আছিলে, বা হিজ কমৰেডছ, যিকেইজনে তেওঁৰ লগত মানে যুঁজিছিলে, ব্ৰিটিছৰ এগেইনষ্টত যিকেইজনে যুঁজিছিলে তেওঁলোকক কমৰেডছ বুলি কয়। গতিকে তেওঁ একচুৱেলি এই কাৰেজ মিনিংটো এই কমৰেডছবিলাকৰ পৰা গম পালে, তেওঁৰ কমৰেডছৰ পৰা। কমৰেডছ মানে তেওঁৰ লগত যিকেইজনে যুঁজ কৰিছিলে, তেওঁৰ লগত ছাউথ আফ্ৰিকাত নেলছন মেণ্ডেলাৰ লগতে তেওঁলোকৰ লগত বহুকেইজন মানুহে মানে কি হ'ল, বহুত মানুহে ব্ৰিটিছৰ এগেইনষ্টত মানে যুঁজ কৰিছিলে, ব্ৰিটিছৰ এগেইনষ্টত ফাইট কৰিছিলে। তেওঁলোকক একচুৱেলি কমৰেডছ বুলি বুজাইছে ইয়াত। গতিকে তেওঁলোকৰ পৰা, তেওঁলোকে যিটো কষ্ট কৰিছিলে, তেওঁলোকে যিটো ছেক্ৰিফাইচ কৰিছিলে, তেতিয়াৰ পৰা তেওঁলোকৰ পৰা তেওঁলোকে গম পালে, নেলছন মেণ্ডেলাই গম পালে হোৱাট কাৰেজ একচুৱেলি মিন। নাম্বাৰ 5টো চাই লোৱা। What did Nelson Mandela call an extra human disaster? Extraordinary human disaster মানে একদম হিউমেন ডিছাষ্টাৰ এটা হৈছিলে কিবা, কোনটো ছিষ্টেম, কোনটো বস্তুটোৱে মানে একদম হিউমেন ডিছাষ্টাৰ বুলি কৈছে, মানে মানুহৰ জীৱনটো একদম শেষ কৰা বা একদম কিবা তেনেকৈ কৈছিলে। হিউমেন ডিছাষ্টাৰ বুলি নেলছন মেণ্ডেলাই এই পলিচি অফ এপাৰ্থাইডটো কৈছিলে। অ'কে, পলিচি অফ এপাৰ্থাইড, সেইটো ৰাইট আনসাৰ। হোৱাট ইজ পলিচি অফ এপাৰ্থাইড? ইটছ এ চিষ্টেম ৱেৰ পলিটিকেল চিষ্টেম ৱেৰ পিপল আৰ ডিভাইডেড একৰ্ডিং টু দেয়াৰ কাষ্ট, ক্ৰিড, ব্লেক এণ্ড হোৱাইট, ৰেচ, ছেক্স, তেনেধৰণে মানে ডিভাইড কৰা হয়। সেইটো মানে দ্য পলিচি অফ এপাৰ্থাইড, কিতাপত ধুনীয়াকৈ মেনশ্যন কৰা আছে। এইটোৱে মানে একদম হিউমেন ডিছাষ্টাৰ, মানৱ জাতিটোক মানে শেষ কৰাৰ এটা ষড়যন্ত্ৰ বুলি সেইটো তেওঁ গণ্য কৰিছিলে। অ'কে, সেইটো কুৱেশ্যন নম্বৰ 5ৰ আনসাৰটো হৈছে নাম্বাৰ বি। নাম্বাৰ 6টো চাই লোৱা। হোৱাট ডিড মেণ্ডেলা লাৰ্ণ এবাউট ফ্ৰীডম আছ এ য়াং মেন হিচাপে, মানে ডাঙৰ যেতিয়া হৈছিলে বেলেগ কথা, মানে তেওঁ যেতিয়া য়াং বয় বা য়াং মেন, ডেকা হোৱা অৱস্থাত তেওঁ ফ্ৰীডমটো কি বুলি ফ্ৰীডমটো তেওঁৰ আগৰ ফ্ৰীডমটো কেনেকুৱা আছিল, বা এতিয়া বৰ্তমান তেওঁ যিটো ব্ৰিটিছৰ এগেইনষ্টত যুঁজি আছে, ব্ৰিটিছৰ এগেইনষ্টত যুঁজি থকা অৱস্থাত তেওঁ কি ভাবে, গতিকে তাৰ আগৰ ভাৱনাটো কি আছিলে। ইট ৱাজ জাষ্ট এন ইলুশ্যন, কিতাপত ধুনীয়াকৈ লিখা আছে দেই, এইটো সপোনৰ লিখা আছিলে। এইবিলাক ডিমাণ্ড মানে যিটো সৰু ল'ৰা ছোৱালীয়ে যিটো ভাবে যে কেনেধৰণৰ ফ্ৰীডম পাব লাগে, যেনেকৈ মা দেউতাৰ পৰা ফ্ৰী হ'ব বিচাৰে, বা মা দেউতাই যেতিয়া শাসন কৰিব মানে ইনষ্ট্ৰাকশ্যন দিয়ে যে এইটো তালৈ নাযাবা, সেইটোলৈ নাযাবা, কিন্তু সি যাব বিচাৰে। এই সকলো ফ্ৰীডমবিলাক মানে এইটো ৰেষ্ট্ৰিকশ্যন অফ ফ্ৰীডম, যিটো আমি ল'ৰা ছোৱালীক দিওঁ ৰেষ্ট্ৰিকশ্যন, কিছুমান কাম নকৰিবলৈ কয়, সেইটো ৰেষ্ট্ৰিক্ট কৰা হয়। যে এইবিলাক হৈছে মানে সৰু কালৰ মানে এইটো ইলুজন বুলি কয় সেইবিলাক। গতিকে সেইটো কাহিনীটো বুজি ল'বা আৰু তোমালোকে। কুৱেশ্যন নম্বৰ 6টো আনচাৰ ইজ ইলুজন।
নেক্সট কুৱেশ্যন নম্বৰ 7 টো দেখি পাইছে অ'কে দ্য টাইগাৰ্ছ ভিভিড ষ্ট্ৰাইপছ আৰ এ চিম্বল অফ টাইগাৰ ভিভিড ষ্ট্ৰাইপছ ভিভিড মানে ক্লিয়াৰ পিকচাৰ ষ্ট্ৰাইপছ মানে যিটো লাইন থাকে টাইগাৰবিলাকৰ এনেকুৱা য়েল্ল'ইছ কালাৰৰ এনেকৈ য়েল্ল' ব্লেক এনে কালাৰ এইটো ষ্ট্ৰাইপছ বুলি কয় এইটো কি মিন কৰে এইটো মিন কৰে নম্বৰ 1 ভিভিডটো মানে ক্লিয়াৰ পিকচাৰটো বিউটিটো ছিগনিফাই কৰে আৰু ভিভিডটো কি ছিগনিফাই কৰে ষ্ট্ৰাইপছটো কি ছিগনিফাই কৰে strength signify করে it doesn't signify his anger or his fear or happiness okay the right answer is question number A is the right answer where should a tiger ideally be according to the poet where should the tiger ideally be number 8 where should the tiger ideally be according to the poet মানে generally কি হল poetor মতে টাইগাৰটো ক'ত থাকিব লাগে টাইগাৰটো ক'ত থাকিব লাগে ইন এ চাৰ্কাছত থাকিব নালাগে ইন এ জু ফৰ ছেফটি নহয় ইন এ ৰিজাৰ্ভ পাৰ্ক নহয় একচুৱেলি জেনেৰেলি টাইগাৰ ক'ত থাকে জংঘলত থাকে তেতিয়াহ'লে আমি কি বুলি ক'ম ৰাইট আনচাৰ ইজ কুৱেশ্যন নম্বৰ 8 ইন দ্য ফৰেষ্ট নেক্সটটো চাই লওঁ নম্বৰ 9 কুৱেশ্যন নম্বৰ 9 ইন দ্য পয়েম এ টাইগাৰ ইন এ জু দ্য প্ৰেছ লাৰ্কিং ইন শ্যাডো ক্ৰিয়েটছ এ চেন্স অফ কি লাৰ্কিং ইন শ্যাডো মানে কি হ'ল মানে লাৰ্কিং ইন শ্যাডো মানে গছৰ তলত বা ডাঙৰ গা বন থাকে নহয় ওখ তাৰ মাজত এনেকৈ মানে গৈ থাকিব লাৰ্কিং ইন শ্যাডো এইটো মানে কি হ'ল সেইটো দিয়াৰ লগে লগে উই হেভ এ ক্লিয়াৰ পিকচাৰ এবাউট হাউ দ্য টাইগাৰ মুভছ ইন দ্য জংগল অৰ ৰিমেইনছ ইন দ্য জংগল এটা ক্ৰিয়েটছ এন আইডিয়া ক্ৰিয়েটছ এন ইমেজ গতিকে সেই ইমেজ এটা ক্ৰিয়েট কৰে লাৰ্কিং ইন শ্যাডো গতিকে মানে দ্য পয়েট গিভছ এ ভিভিড ব্ৰাইট ক্লেৰিটি এবাউট হাউ এ টাইগাৰ moves or how tiger will be in the jungle গতিকে ইয়াত কি হ'ল লাৰ্কিং এণ্ড শ্যাডো ইট ক্ৰিয়েটছ এন ইমেজ সেইকাৰণে আমি ইয়াত কি বুলি ক'ম ৰাইট আনচাৰ উইল বি ইয়াৰ ইমাজিৰী মনত ৰাখিবা ইন দ্য পয়েম আমাণ্ডা what does Amanda's mother tell her not to eat আমাণ্ডাৰ মাকে ইয়াক কি নাখাবলৈ কৈছে চকলেট নাখাবলৈ কৈছিলে আইচক্ৰীম নাখাবলৈ কৈছিলে গতিকে এই সকলো বস্তুবিলাক আমি কি বুলি কয় এনেধৰণৰ বস্তুবিলাক আমি কি বুলি কয় কেণ্ডিজ বুলি কয় গতিকে আছে হ'ল মানে কেণ্ডিজ নাখাবলৈ কৈছিলে দেই মনত ৰাখিবা এইটো চকলেট আইচক্ৰীম এনেধৰণৰ জাতীয় বস্তুবিলাক কেক এনেধৰণৰ বস্তুবিলাক বেছি খালে কি হ'ল স্বাস্থ্যৰ কাৰণে ভাল নহয় কাৰণে কি হ'ল আমাণ্ডাৰ পেৰেণ্টছে মানে কি হ'ল এইবিলাক বস্তু নাখাব কৈছিলে কিন্তু এই সকলো বস্তুটো আমি এটা চেণ্টেঞ্চতে বনাব পাৰি এইটো হৈছে কেণ্ডিজ উইচ লিটাৰী ডিভাইচেছ ইউজ ইন দ্য লাইন আই এম এন অৰফেন ৰ'মিং দ্য ষ্ট্ৰীট এইটো হৈছে আমাণ্ডা পয়েমৰ হয় আই এম এন অৰফেন ৰ'মিং দ্য ষ্ট্ৰীট ইয়াত একচুৱেলি আমাণ্ডাই নিজকে অৰফন বুলি তুলনা কৰিছে নিজকে অৰফেন মানে যাৰ মা দেউতা নাই গতিকে অৰফেন বুলি তুলনা কৰাটো কি বুলি কয় আমি যদি লাইক আৰু এছটো লগাই পিনি যদি তুলনা কৰে তেতিয়াহ'লে আমি চিমাইল বুলি ক'ম হিয়াৰ ইট ইজ কম্পেয়াৰ্ড উইদাউট ইউজিং লাইক অৰ এছ গতিকে উইদাউট ইউজিং লাইক অৰ এছ যদি ইউজ কৰা হয় তেতিয়াহ'লে ৰাইট আনচাৰ ইজ কুৱেশ্যন নম্বৰ 11D মেটাফৰটো কেতিয়া ইউজ কৰা হয় when two different things are compared without using like or as next the repeated instruction to Amanda signify repeated instruction to Amanda মানে আমাণ্ডাক যে ইনষ্ট্ৰাকশ্যন দিয়া আছে এনেকৈ নকৰিবা একচুৱেলি ইয়াত দুটা আনচাৰ অলমষ্ট কাৰেক্টলি দিয়া নম্বৰ A আৰু নম্বৰ C ইয়াত কেয়াৰ এণ্ড কনচাৰ্ণ এইটো হয় পেৰেণ্টেল কণ্ট্ৰল এইটো হয় কিন্তু আমি ঘৰত যেনেকৈ আমাক ইনষ্ট্ৰাকশ্যন দিয়ে সেইটোতো ইনষ্ট্ৰাকশ্যন মতেতো কেয়াৰ এণ্ড কনচাৰ্ণ হয় কিন্তু ইয়াক আমাণ্ডাক এইটো নকৰিবা সেইটো নকৰিবা মানে মৰম চেনেহ নাইকিয়া লিখিয়াকৈ মানে ব্যৱহাৰ কৰা হৈছিলে গতিকে ইয়াত আমি একচুৱেলি পেৰেণ্টেল কণ্ট্ৰল পেৰেণ্টে যেনেকৈ কণ্ট্ৰল কৰিব বিচাৰে ল'ৰা ছোৱালীক পেৰেণ্টেল কণ্ট্ৰল আমি লগাব পাৰে একচুৱেলি নিয়মমতে কেয়াৰ এণ্ড কনচাৰ্ণো হয় কিন্তু কেয়াৰ এণ্ড কনচাৰ্ণটো কি হয় আমি জেনেৰেলি ল'ৰা ছোৱালীক আমি কেতিয়াবা পিটো বা সেইটো নকৰিবলৈ কওঁ কিন্তু মৰমত কওঁ আমাণ্ডাক যেনেদৰে কৈছিলে যে নট টু ডু ডেট ডণ্ট ইট ডেট এনেকৈ ইনষ্ট্ৰাকশ্যন বনাই দিয়ে সেইটো পেৰেণ্টেল কণ্ট্ৰল লিখিয়াও হয় এইটো ৰাইট আনচাৰ ইজ নম্বৰ C নেক্সট লেংকো চাইন হিজ ছেকেণ্ড লেটাৰ টু গড আছ লেংকোই তোমালোকে কিতাপটো পঢ়ি চালে গম পাবা লেংকোই ছেকেণ্ড লেটাৰ যিটো লিখিছিলে তাত কি বুলি তলত চাইন কৰিছিলে এই লেংকো বুলিয়ে চাইন কৰিছিলে দেই ইয়াত মানে এইটো এক্সপ্লেনেশ্যন কৰিবলৈ প্ৰয়োজন নাই আৰু তোমালোকে কিতাপত চালে হৈ যাব ইন এ টাইগাৰ ইন এ জু হোৱাট ডাজ এ টাইগাৰ লং টু ডু ইন দ্য জংগল টাইগাৰটো মানে জংঘলত যদি থাকে সি কি কৰিব বিচাৰে জংঘলত শ্লিপ পিচফুলি শুই থাকিব বা শান্তিৰে শুই থাকিব বিচাৰে নহয় এইটো নহয় ৰ'ৰ এট ভিজিটাৰ্ছ কিছুমানে হয়তো ষ্টুডেণ্টে ভাবিব পাৰে ৰ'ৰ এট ভিজিটাৰ্ছ হ'ব লাগে এই ৰ'ৰ এট ভিজিটাৰ্ছ কেতিয়া হয় যেতিয়া টাইগাৰটোক যেতিয়া কেছত ৰাখে জুত ৰাখে তেতিয়া কি হ'ল হি ইগন'ৰছ দ্য ভিজিটাৰ্ছ তাত ক্লিয়াৰলি লিখা আছে হি ইগন'ৰছ দ্য ভিজিটাৰ্ছ অৰ ৰ'ৰ এট ভিজিটাৰ্ছ তেতিয়া কি হয় এইটো মানে কেছৰ ভিতৰত হ'লে এনেকৈ হয় কিন্তু শ্লাইড থ্ৰু লং গ্ৰাছেছ জংঘলত থাকিলে মানে একদম ডাঙৰ গছৰ তলত এনেকৈ শ্লাইড কৰি গৈ থাকিব
or drink water or drink from a river. এইটোতো স্বাভাৱিক কথা, কিন্তু ৰাইট আনচাৰটো হৈছে শ্লাইড থ্ৰু লং গ্ৰাছেছ দেই। ই জংঘলত থাকিলে এইবিলাক কাম কৰিব, একদম মানে একদম ডাঙৰ ওখ ওখ গা বনবিলাকৰ তলে তলে মানে গৈ বা গছৰ তলত এনেকৈ পুৰা খোজকাঢ়ি গৈ মানে হি উইল হাণ্ট হিজ প্ৰে, সেইটোৱে বুজাইছে। নেক্সট, ৱাই ডাজ মাণ্ডেলা কল কাৰেজ নট দ্য absence of fear? Why does Mandela call courage not the absence of fear? Because brave people never fear. এইটো নহয়, because courage is facing fear, not avoiding it. Because he never felt fear. Because next is because fear is weakness. Fear to weakness বুলি কৈছে। Number 15 or right answer to কি হ'ব জানানে? Because courage is facing fear. Courage মানে কি? Courage মানে যিটো ভয় সেইটো ফেচ কৰিব লাগে, নট এভইডিং ইট। সেইটো মানে এভইড কৰিলে নহ'ব, এইটো ফেচ কৰিব লাগিব। সেইকাৰণে নেলছন মেণ্ডেলাই কৈছিল হোৱাট ইজ কাৰেজ? কাৰেজ ইজ নট absence of fear but the triumph over it. মানে সেইটো ফেচ কৰাটোকে মানে কি বুলি কয়, এইটো কাৰেজ বুলি কয়। কাৰেজ ইজ ফেচিং ফিয়াৰ বুলি কৈছে দেই, সেইটো মনত ৰাখিবা। 16, dash courage Mandela spoke of was the triumph over it. and the any. এতিয়া তেওঁ মানে কাৰেজৰ বিষয়ে কয়, মেণ্ডেলা স্পক অফ was the triumph of fear. Triumph over fear. ফিয়াৰটো অভাৰকাম কৰিবলৈ তেওঁ কিহৰ কথা কৈছিলে বেছত, সেইটো হৈছে কাৰেজৰ বিষয় হৈছে। বাট কাৰেজ ইজ ডিফাইণ্ড হিয়াৰ। গতিকে যদি ডিফাইন কৰে তেতিয়াহ'লে আমি কি লগাম? আৰ্টিকেল এ এন দা লগাম, দা লগাম। এ আৰু এনটো ইনডিফিনিটৰ কাৰণে লগাম। এইটো যদি ডিফাইন কৰে দ্য কাৰেজ মেণ্ডেলা স্পক অফ ৱাজ দ্য ট্ৰাইম অভাৰ ইট। গতিকে তেওঁ এইটো মেনশ্যন কৰিছে, কাৰেজৰ বিষয়ে মেনশ্যন মানে কাৰেজৰ বিষয়ে মানে ট্ৰাইম অভাৰ ফিয়াৰত মানে মেনশ্যন কৰা হৈছে কাৰণে ইয়াত ৰাইট আনচাৰ ইজ দ্য। নেক্সট, মেনি গেষ্ট ৱেৰ ইনভাইটেড বাই লেংক বাট অনলি ডাছ টাৰ্ণ আপ। বহুত গেষ্টক লেংকই মানে ইনভাইট কৰিছে, এইটো মই ইউটিউব ভিডিঅ'ত ডিটাৰমিনেশ্যন অলৰেডি কৰা আছিলে, তোমালোকে চাই ল'বাগে। মেনি গেষ্ট ৱেৰ ইনভাইটেড বাই লেংক বাট অনলি ডাছ টাৰ্ণ আপ, মানে বহুতকে লেংকই মানে নিমন্ত্ৰণ কৰিছিলে, আলহীক নিমন্ত্ৰণ কৰি, কিন্তু কেইজনমানে আহিলে। কেইজনমানটো আহিলে, তেতিয়াহ'লে আমি ইয়াত মানুহ যেতিয়া বুজাইছে তেতিয়াহ'লে আমি লিটিল নলগাওঁ দেই। কেইজনমানে আহিলে, গতিকে ইয়াত আইদাৰ ফিউ হ'ব নহ'লে এ ফিউ হ'ব। কেইজনমানটো আমি ফিউ নহ'লে এ ফিউ লগাম। যদি ইয়াত ফিউ লগাম তেতিয়াহ'লে নাই আৰু নেগেটিভ বুজায়, কিন্তু এ ফিউ লগালে কেইজনমানটো আহিছে, তেতিয়াহ'লে ৰাইট আনচাৰ ইজ এ ফিউ দেই, সেইটো মনত ৰাখিব। আৰু এ ফিউ টাৰ্ণ আপ, কেইজনমানহে মানে আহিলে, গতিকে সেইটো বুজাইছে। নেক্সট 18, নেলছন মেণ্ডেলা বিলিভড ডেট no one is born hating another person. Nelson Mandela believed that no one is born hating another person. People learn to hate if they can learn to hate, they can be taught to love. এই দুটা এইটো এছাৰশ্যন যিটো ষ্টেটমেণ্ট দিছে এইটো ইয়াৰ লগত মিলিছে। মানে নেলছন মেণ্ডেলা বিলিভ ডেট ন' ওৱান ইজ বৰ্ণ হেটিং, কোনো মানে জন্মৰ পৰা মানে সিজনে সিজনক হিংসা কৰিবৰ কাৰণে আমি মানে অহা নাই। পিপল লাৰ্ণ টু হেট এণ্ড ইফ দে কেন লাৰ্ণ টু হেট দে কেন বি টট টু লাভ। মানুহে মানে এইটো চেণ্টেঞ্চটো তোমালোকে বুজি পাইছে চাগে, ইংলিছত ধুনীয়াকৈ কৈছে আৰু। গতিকে এই চেণ্টেঞ্চ দুটা মানে ইংলিছ প্ৰচত ধুনীয়াকৈ আছে। এই চেণ্টেঞ্চটো একচুৱেলি এই চেণ্টেঞ্চটোৰ লগত খুব মিল খাইছে, গতিকে ইয়াৰ ষ্টেটমেণ্টটো একচুৱেলি ইয়াৰ ৰিজনটোৰ লগত মানে কাৰেক্ট আছে। গতিকে ইয়াত আমি কাৰেক্ট আনচাৰটো কি ক'ম? বথ এ এণ্ড আৰ ট্ৰু। দুটা চেণ্টেঞ্চটোৱে কাৰেক্ট, আৰু যিটো আৰ দিয়া আছে যিটো ৰিজন দিয়া আছে, ৰিজন ইজ কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ। ইয়াৰ যিটো এক্সপ্লেনেশ্যন এইটো কাৰেক্ট, ইয়াৰ এক্সপ্লেনেশ্যনটো মানে ইয়াৰ বিষয়ে এক্সপ্লেইন কৰাটো একচুৱেলি কাৰেক্ট হয়। গতিকে আমি ইয়াত আনচাৰটো কি লগাম? বথ এ এণ্ড বি আৰ ট্ৰু এণ্ড আৰ ইজ এ কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ। নাম্বাৰ এ ইজ এ কাৰেক্ট আনচাৰ। নেক্সট, নাম্বাৰ 19, আমাণ্ডা ইমাজিনছ হাৰছেল্ফ এজ এ ৰাপুঞ্জেল ইন এ টাৱাৰ। আমাণ্ডাই নিজকে মানে ৰাপুঞ্জেল বুলি মানে ইমাজিন কৰে। চি ৱান্টছ টু বি ৰেস্কিউড বাই ছামৱান লাইক এ ফেৰী টেলছ। তাইক মানে কোনোবাই, ৰিজনটো কি দিছে? তাইক কোনোবাই মানে বচাব লাগে, মানে কোনোবাই বচাব, ৰেস্কিউড বাই ছামৱান, কোনোবাই বচাব মানে ফেৰী টেলছ। এইটো ফেৰী টেলছ মানে আৰু এঞ্জেল কোনোবাই তেনেকৈ বচাব বুলি তাত মানে আছিলে, তেনেকৈ নহয় একচুৱেলি। আমাণ্ডা ইমাজিন হাৰছেল্ফ ৰেপুঞ্জেল, কিয় হি ৱান্টছ টু লিভ চলিটেৰী, অকলে থাকিব বিচাৰে। গতিকে ইয়াত কি হ'ব? নাম্বাৰ 19টো কি হ'ব? এ ইজ ট্ৰু। আমাণ্ডা ইমাজিন হাৰছেল্ফ এজ এ ৰাপুঞ্জেল ইন টাৱাৰ, সেইটো ট্ৰু, এইটোতো সঁচা কথা। কিন্তু ইয়াৰ লগত যিটো ৰিজন দিছে এইটো মিল হোৱা নাই। চি ৱান্টছ টু বি ৰেস্কিউড বাই ছামৱান লাইক ইন ফেৰী, এইটো নহয় মানে তাই কোনোবাই বচাবৰ কাৰণে তাত আছিলে নহয়, তাই অকলে থাকিব বিচাৰে, মানে জাষ্ট লাইক এ ৰাপুঞ্জেল। মানে মা দেউতাকৰ গালি গালাজবিলাক শুনিব নিবিচাৰে বা নিবিচাৰ কাৰণে তাই অকলে তাত থাকিব বিচাৰে, ৱান্ট টু লিভ চলিটেৰীলি। গতিকে ইয়াৰ ৰাইট আনচাৰটো হৈছে এ ইজ ট্ৰু এণ্ড আৰ ইজ ফল্ছ দেই, সেইটো মনত ৰাখিবা। আৰু কুৱেশ্যন নাম্বাৰ 19 ইজ চি। নাম্বাৰ 22 চাই লোৱা।
When the postmaster saw the letter addressed to God, he broke out laughing, but later decided to dash. যেতিয়া পোষ্টমাষ্টাৰে মানে চিঠিখন ভগৱানলৈ এড্ৰেছ কৰা চিঠিখন দেখিলে মানে সি হাঁহিবলৈ ধৰিলে, কিন্তু পাছত কি কৰিলেগৈ, পাছত সি কি কৰিব লাগে, সেইটো ইগন'ৰ দ্য লেটাৰ, মানে চিঠিটো ইগন'ৰ কৰিলে, নাকচ কৰিলে। ৰিটাৰ্ণ ইট টু লেংক, বা ঘূৰাই দিলেগৈ লেংকক। কালেক্ট মানি টু হেল্প দ্য ফাৰ্মাৰ, চেণ্ড ইট টু চাৰ্চলৈ পঠাই দিয়ে নহয়। একচুৱেলি তাই তেখেত হাঁহিলে, কিন্তু পাছত লগালগ কি কৰিলে, ই পইচা কালেক্ট কৰি পিনি মানে পইচা কালেক্ট কৰি তেওঁক সহায় কৰিবৰ কাৰণে ডিচাইড কৰে। সেইকাৰণে কালেক্ট মানি টু হেল্প দ্য ফাৰ্মাৰ, সেইটো তেওঁ পইচা কালেকশ্যন কৰিছিলে। কাৰ পৰা কালেকশ্যন কৰিছিলে? হি কালেক্টেড ফ্ৰম দ্য পোষ্ট অফিচ এমপ্লয়িজ। অ'কে, হি কালেক্টেড দ্য মানি ফ্ৰম দ্য পোষ্ট অফিচ এমপ্লয়িজ এণ্ড চেণ্ড ইট টু লেংকো। সেইকাৰণে আনচাৰ ইজ নাম্বাৰ বি। এই লং কুৱেশ্যনকেইটা তোমালোকে নিজে, মই কুৱেশ্যন আনচাৰ অলৰেডি দিয়া আছে, গতিকে তোমালোকে চাগে পাৰিবা। নেক্সট গ্ৰামাৰ পাৰ্টখিনি আমি চাই লওঁ আজি, অবজেক্টিভ টাইপ। আৰু এইটো চোৱাচোন কুৱেশ্যনটো, হোৱাট আৰ দ্য ডিফাৰেণ্ট ইমাজিনাৰী কেৰেক্টাৰ্ছ আমাণ্ডা ৱান্টছ টু বি, ৱাই ডাজ হি ইমাজিন দেম। এই কুৱেশ্যনটো একচুৱেলি বহুত ল'ৰা ছোৱালী আজি মোক স্কুলতো সুধিছিলে, গতিকে এই আনচাৰটো মই তোমালোকক কমেণ্ট বক্সত এতিয়াই দি দিম দেই। ইমাজিনাৰী কেৰেক্টাৰ্ছ কি ইউজ কৰা আছিলে, ইমাজিনাৰী মানে বুজি পাইছে, গতিকে সেইটো মই কমেণ্ট বক্সত তোমালোকৰ আনচাৰটো এতিয়াই দি দিম। কুৱেশ্যন নম্বৰ 28টো তোমালোকে পাৰিছে চাগে, ডিছক্ৰিপটিভ আনচাৰ। গতিকে শ্বৰ্টকাট আমি ডিছকাছ কৰোঁ। লেংকো ডাজ ৱেইট ফৰ এ গুড হাৰ্ভেষ্ট বিফ'ৰ দ্য হিল ষ্টৰ্ম ডেষ্ট্ৰইড হিজ ক্ৰপছ। এই ডেষ্ট্ৰইডৰ পৰা আমি কৰিম বোলে এইটো পাষ্ট টেন্স বুলি বুজাইছে দেই। ডেষ্ট্ৰইড পৰা কি গম পাইছোঁ, পাষ্ট টেন্স। বিফ'ৰ দ্য হেল ষ্টৰ্ম ষ্টাৰ্ট, এইটো এটা ওৱান চেণ্টেন্স, আকৌ এইটো এটা ওৱান চেণ্টেন্স। এই ছেকেণ্ড চেণ্টেন্সটো পাষ্টত আছে, গতিকে তাৰ আগৰ চেণ্টেন্সটো কিহত আহিব? ইয়াত যদি যিটো কাম আগত হ'ল তাত সদায় আমি পাষ্ট পাৰফেক্ট টেন্স ৰাখিম। ইয়াতকৈ আগত যদি হোৱা কামবিলাক আমি পাষ্ট পাৰফেক্ট টেন্সত ৰাখিম, আৰু যিটো পাছত হৈছে সেইটো চিম্পল পাষ্টত ৰাখিম। কিন্তু ইয়াত কি হৈছে, ৱেইট বুলি কৈছে। লেংকো ডেছ ৱেইট ফৰ এ হাৰ্ভেষ্ট, গুড হাৰ্ভেষ্ট, মানে লেংকোই ৱেইট কৰি আছিলে, মানে এট ছাম পইণ্ট অফ টাইম ইন দ্য পাষ্ট, মানে এইটো কামটো চলি আছিলে। এই কামটো চলি থকাৰ পাছতহে মানে এই কামটো হ'ল। অ'কে, কিন্তু যিটো কাম অতীতত আৰম্ভ হয়, পাষ্ট পাৰফেক্ট টেন্সে, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সে কি কৈছে, ইয়াত একচুৱেলি আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স ল'ব লাগিব। ৱৰ্ক অৰ একশ্যন ডেট ষ্টাৰ্টেড ইন দ্য পাষ্ট, কণ্টিনিউৱাছ ইন দ্য পাষ্ট বিফ'ৰ আনাডাৰ ইনচিডেণ্ট টেক্স প্লেচ, সেইটো হৈছে পাষ্ট পাৰফেক্ট টেন্স, পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স। আকৌ পাষ্ট পাৰফেক্ট কি কৈছে, একেটা অলমষ্ট। ৱৰ্ক একশ্যন ডেট ষ্টাৰ্টেড ইন দ্য পাষ্ট, কমপ্লিটছ ইন দ্য পাষ্ট বিফ'ৰ আনাডাৰ ইনচিডেণ্ট টেক্স প্লেচ, কমপ্লিট হৈ যায় পাষ্টত, কিন্তু ইয়াত কমপ্লিট নহয়, পাষ্টত মানে চলি আছিলে। গতিকে যদি চলি থকা কামবিলাক আমি পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স লগাম। পাষ্ট পাৰফেক্ট অক্সিলিয়াৰী ভাৰ্ব আমি সদায় হেডটোৱে লগাওঁ দেই, হেড প্লাছ ভাৰ্ব ইন ING ফৰ্ম, হেড প্লাছ বিন প্লাছ ভাৰ্ব ইন ING ফৰ্ম, হেড বিন ৱেইটিং দেই। পাষ্ট পাৰফেক্ট টেন্সৰ ফৰ্মেশ্যনটো হেড প্লাছ বিন প্লাছ ভাৰ্ব ইন ING ফৰ্ম। প্ৰেজেণ্ট পাৰফেক্ট টেন্স হ'লে হেজ অৰ হেভ প্লাছ বিন প্লাছ ভাৰ্ব ইন ING ফৰ্ম। এইটো মনত, এইটো ভালকৈ চাবা আৰু তোমালোকে। ইফ কিৰো ডেছ ৱৰ্ক হাৰ্ডাৰ লাষ্ট ইয়েৰ, হি উড হেভ পাছড দ্য এক্সাম, হি উড হেভ পাছড, সদায় এইটো পাষ্টত বুজাইছে এইটো দেই, এইটো পাষ্টত বুজাইছে। তোমালোকে এটাই কথা ইয়াত মনত ৰাখিবা, যদি ছেকেণ্ড পাৰ্টটো যদি উড হেভ বুজায়, ইয়াত সদায় মানে পাষ্ট পাৰফেক্ট লগাবা দেই, সেইটো বুজিলেই হৈ গ'ল দেই। হি উড হেভ বুলি অহাৰ লগে লগে ইয়াত যদি উডৰ লগত হেভ থাকে, তেতিয়াহ'লে ইয়াত সদায় তোমালোকে পাষ্ট পাৰফেক্ট লগাবা। ইফ কিৰোড হেড, পাষ্ট পাৰফেক্ট হ'লে কি হ'ব, হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম, হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম হ'লে ৱৰ্কড, ED ৱৰ্কড, মানে হেড ৱৰ্কড হ'ব আনচাৰ। ইফ কিৰোড হেড ৱৰ্কড ED হাৰ্ডাৰ লাষ্ট ইয়েৰ, হি উড হেভ পাছ দ্য এক্সাম। গতিকে সেইটো ভালকৈ চাবা। ইয়াত তোমালোকে চিম্পলকৈ খেলি মেলি হ'ব নালাগে, উড হেভটো দেখাৰ লগে লগে ইয়াত সদায় পাষ্ট পাৰফেক্ট লগাবা, আৰু পাষ্ট পাৰফেক্ট ফৰ্মেশ্যনটো হেড প্লাছ ভাৰ্ব ইন থাৰ্ড ফৰ্ম। অ'কে, আই হোপ তোমালোকে বুজি পালা এতিয়া লং আনচাৰখিনি। বা এই ইয়াত লেটাৰ ৰাইটিঙো আছে, মই চাগে ইউটিউবত লেটাৰ ৰাইটিং দিয়া নাই তোমালোকক, মই লেটাৰ ৰাইটিংটো অতি সোনকালে গৰম বন্ধত দি দিম। আৰু কাৰেক্ট টেন্স, ডিটাৰমিনাৰ্ছ, আৰু গৰম বন্ধত আমি এই হাফ ইয়াৰলৈকে যিমান চিলেবাছ আছে আমি লং ভিডিঅ'ৰ জৰিয়তে, এবাৰ দিছ টাইম আই এম থিংকিং অফ মেকিং এ লং ভিডিঅ', ধুনীয়াকৈ এটা ভিডিঅ'তে গোটেই কাৰেক্ট টেন্সটো শেষ কৰি দিম, ডিটাৰমিনাৰ্ছটো এটা ভিডিঅ'তে শেষ কৰি দিম। গতিকে তেনেধৰণে লং, যেনেকৈ ভকাবুলাৰী, গোটেই এটা ভিডিঅ'তে শেষ কৰি দিম, তোমালোকে চাই ভাল পাবা। গতিকে অ'কে, থেংক ইউ ফৰ ৱাচিং। আৰু যদি কাৰোবাৰ যদি আনচাৰ ৰঙো হৈছে, টেনশ্যন ল'বলগীয়া কথা নাই, তোমালোকে শিকাটোৱেই মেইন কথা। অ'কে, আৰু যদি কিবা ডাউট থাকিলে মোক কমেণ্ট বক্সত জনাই দিবা। অ'কে, থেংক ইউ ভেৰি মাছ।